গুড ইভিনিং অল অফ ইউ। সো আজি মই এটা কবিতা রচনা কৰিছোঁ। ভালে বেয়া নাজানো, মই কবিতাবোৰ রচনা কৰোঁ, আপোনালোকে ভাল পায় নে নাই নাজানো, এনে মোৰ যি মন যায় আৰু লিখোঁ আৰু এপি দুটি লাইন। সো সেই কবিতাটি মই আজি অলপ আবৃত্তি কৰি শুনাবলৈ ওলাইছোঁ, ভুল ত্ৰুটি হলে মাৰ্জনা কৰোঁ। সকলোপিনে কেৱল নিৰাশা, নিস্তবতা, নীৰৱতা, কেৱল মৃত্যুৰ কিৰিলি, চাৰিওপিনে জীৱনৰ অৱসানৰ বিভীষিকা। কি হ'ল আমাৰ পৃথিৱীখনৰ? ক'ত হেৰাই গ'ল শান্তিবোৰ? ক'ত লুকাই গ'ল মৰমসনা, আন্তৰিকতাপূৰ্ণ মাতবোৰ? ক'ত অন্তৰ্ধান হ'ল শিশুসকলৰ বাল্যকালৰ খেলবোৰ? চাৰিওপিনে কেৱল এজনে আনজনৰ প্ৰতি থকা সন্দেহসূচক চাৱনি। কিজানি কাৰোবাৰ গাতে লাগি আহিছে এই ভয়ংকৰ ভাইৰাছবিধ। কোনেও কাকো ঘৰলৈ নিমন্ত্ৰণ নকৰা হ'ল, আলহী আহিলে দূৰৈৰ পৰা বিদূৰ কৰা বিধৰ হ'ল। আকৌ ভুলতে যদি কোনোবা আহিও গ'ল, যোৱাৰ পিছতে সকলোতে ছেনিটাইজাৰ মাৰি মাৰি কোঠাটো মলমলাই যোৱা অৱস্থা। পিছে কৰোণা হ'লে নাযায়, ই ফেবিকলৰ নিচিনা আঠা লাগি ধৰে, যি খেদিলেও নাযায় আমাৰ অনিমন্ত্ৰিত অতিথিৰ দৰে। এই শক্তিশালী ভাইৰাছবিধক আমাৰ মাজৰ পৰা দূৰলৈ খেদি পঠিয়াবলৈ আমাৰ মাজত একতাৰ হৈছে প্ৰয়োজন। আমাৰ পুৰণি ঘৰ শত্ৰু বিভীষণে যেনেকৈ ব্ৰিটিছক দিছিলে আশ্ৰয়, তেওঁলোকক শক্তিশালী হ'বলৈ দিছিলে সুযোগ, তেনেকৈয়ে আমাৰ মাজৰ মাস্ক নিপিন্ধি সামাজিক দূৰত্ব নামানি থকা বিভীষণকেইটাইও মাতি আনিছে এই সংক্ৰামক ভাইৰাছবিধক আমাৰ মাজলৈ, সকলোকে নাশ